এতিয়া মই যাম হনি মন্দিৰত আজি শনিবাৰ হেতুকে মই হনি মন্দিৰত যাম আয়ুষ ব্লগৰ এই নতুন ভিডিঅলে আপোনালোকক পুনৰবাৰ স্বাগতম জনালো তো বুলক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো কি খবৰ আপোনালোকৰ ভালে কুশলে নিশ্চয় আছে আপোনালোকে আমিও ভাল বেয়াৰ মাজত চলি আছো আৰু আজি গোখাই থাপনাৰ পৰাই মই মোৰ ভিডিঅটো আৰম্ভ কৰিছোঁ আজি ৰাতিপুৱাৰ পৰা খুব ব্যস্ত আছিলোঁ গাঁও ইমান ভাল নহয় তথাপিও ব্যস্ত হৈ আছিলোঁ সেয়ে মই ৰাতিপুৱাৰ পৰা ভিডিঅ' বনাব পৰা নাই এতিয়া মই বনাইছোঁ এতিয়া সন্ধিয়াৰ ধূপকি ধূপ লগাই দিলোঁ গোখাইৰ থাপনা আৰু এতিয়া মই যাম শনি মন্দিৰত আজি শনিবাৰ হেতুকে মই শনি মন্দিৰত যাম ৰাতিপুৱাৰ ভাগত কেতিয়াবা ধৰক মই যাওঁ বা কেতিয়াবা ৰাজে যায় কিন্তু আজি একেবাৰে যোৱা হোৱা নাই তো সেয়ে মই এতিয়া যাব ওলাইছোঁ আৰু যোৱাৰ কাৰণে মই ৰেডি কৰিছোঁ এতিয়া এয়া চাওক চাকি তিনিগুচি লৈছোঁ আৰু চাকি তিনিগুচিত মই ৰঙা সূতা লৈছোঁ শনি মন্দিৰত সদায় ৰঙা সূতা জ্বলাব লাগে ৰঙা হোলিতা আৰু এয়া লগত লৈছোঁ নকুল দানা আৰু নকুল দানা নহ'লে বাটাচা দিব লাগে আৰু এয়া লৈছোঁ ধূপকাঠি আৰু চলাই লগতে পইচা অৰিহণা তো সেই তো এইখিনি মই লৈ লৈছোঁ আৰু এতিয়া মই মন্দিৰত যাওঁ মৰমেটো খাই আছে এয়া মৰমক অ'টছ দিছোঁ সি যেনে তেনে খাই আছে তাৰে লগতে বুট মিক্স কৰি খাই আছে শুকান বুট চাওঁ লুকাই ৰাখিছিলা এয়া শুকান বুট এনে অ'টছ খাব নোৱাৰে শুকান বুট মিলাই মিলাই তেনেকৈ খাই আছে আৰু এতিয়া মই গৈ আহোঁ শনি মন্দিৰত যদি পাৰোঁ তাতে মই আপোনালোকক ভিডিঅ' কৰি পেলাই অকণমান দেখাই দিম বোলক যাওঁ শনি মন্দিৰলৈকে মই শনি মন্দিৰৰ পৰা আহিলোঁ আৰু আহি পেলাই ভাবিলোঁ আপোনালোকৰ লগত কথা পাতোঁ অকণমান সেয়ে মই মোবাইলটো হাতত তুলি ল'লোঁ ভিডিঅ' বনাওঁ বুলি আৰু বহি লৈয়ে কথা পাতিব লৈছোঁ কাৰণ ইমান গৰম লাগিছে অলপ আগতে গা পা ধুই লৈছিলোঁ ধুই লৈ পেলাই পূজা দিলোঁ কিন্তু তাৰপিছতো আৰু এতিয়া মানে পূৰা ঘামি আছোঁ সেই ভাবিলোঁ নাই বহি লৈয়ে কথা পাতোঁ যোৱাকালি মই এইট গৈছিলোঁ ESI হস্পিটেললৈকে গৈছিলোঁ কাৰণ আছিলে আপোনালোকে হয়তো ভাবিব যে ছামাৰ ভেকেশ্যন দিছে আৰু এই ছামাৰ ভেকেশ্যনতো ফুৰিব এৰি পেলাই ক'ৰবাত মানে ফুৰিব যাব এৰি পেলাই হস্পিটেলৰে মানে হেৰি কৰি আছে কি কৰিব উপায় নাই ভগৱানে দিছে আমাক বেমাৰবোৰ তো ট্ৰিটমেণ্ট কৰিবই লাগিব আৰু মানে কি হয়
সামার ভেকেশন করলে মানে কি হয় মরমর স্কুল ছুটি নহয় তো হে আমি গলো তেনেকে যাকালি গলো মই গোটেখিনি মই দি দিম ভিডিও আপনার মোর এইখান রাইট সাইডের হাতখনত মানে মই যদি এনেকে পিছফালে হাতখন নিউ মোর বহুত বিখায় মানে পুরা নিব নোৱাৰো আগতে যেনেকে ধরক এইখান হাতে মই যিমানখিনি নিব পারি এনেকে এয়া ধরক এফালে দেখা পাইছেনে মোর হাতখন এইখান হাত এনেকে দেখা পাইছে আঙুলিকেইটা নিশ্চয় দেখা পাইছে আপনাদের কিন্তু এইখান হাতর চাব মই এইখান হাতর আঙুলিকেইটা এয়া আনিব নোৱাৰো চাইছেনে নাহে নাহে মানে এনেকুৱা হৈছে বহুত বিখায় বহুত বিখায় হাতখন এনেকে উপরলৈকে দাঙিব নোৱাৰো পুরা পুরা দাঙিলে পুরা বিখায় এইখিনি এনেকুৱা হওয়া কিজানি প্রায় দুমাহ তিনিমাহমান হৈ গ'ল আৰু ভাবি আছিলোঁ মই অর্থোপেডিক ডক্টৰক দেখাম বুলি কিন্তু চেন্নাইত যোৱাৰ আগত মানে কেইদিনমান আগত মোৰ মনত ভাব হ'ল যে নহয় মই অর্থোপেডিক ডক্টৰক নেদেখাওঁ ডক্টৰৰ তাতে গ'লে মানে একোপা মোক আৰু মেডিচিন দিব বিষৰ কিবা হোৱাৰ এনেকে তো ভাবিলোঁ কি য়োগা কৰিব লাগিব তো য়োগা কৰিম বুলি ভাবি পেলাই তেনেকৈতো চেন্নাইত গুচি গ'লোঁ গৈ পেলাই আহি মানে তাতে যাওঁতেই মই ভাবিছিলোঁ যে আমাৰ ইয়াতে য়োগা চেণ্টাৰ আছে তাতে যাম গৈ পেলাই তেওঁলোকক সুধিম এইটো এনেকুৱা হেৰি য়োগা কৰিলে ভাল হ'ব সেইটো সুধিম বুলি ভাবি পেলাই সেনেকৈ এই কৰিলোঁ কৰাৰ পিছতে আহিলোঁ অহাৰ পিছত মোৰ মনত ভাব হ'ল সেইদিনাখন মানে আচলতে যোৱাকালি ই এছ আই হস্পিটেলত যোৱা গ'লোঁ মোৰ দাঁতৰ প্ৰব্লেম এতিয়াও ঠিক হোৱা নাই মানে আৰু মই এই কৰিব লাগিব জি এম চিলৈকে ৰেফাৰ দিছে কিন্তু জি এম চিত নদৌৰোঁ মই কাৰণ জি এম চিৰ হেৰিটো মই গমেই পাওঁ এদিনত নহ'ব নাই বুলিও মোৰ দুই তিনিদিন যাব লাগিব তাতে আৰু ইমান সময় নাই মোৰ সেই মই প্ৰাইভেটত আকৌ এবাৰ দেখাই দিম অলপ পইচা খৰচ হ'ব উপায় নাই তো মই তাতে মানে এসে হস্পিটেলত য়োগা মানে হেৰি কৰা এজনী মেম আছে আৰু মেমজনীৰ ওচৰত মই গ'লোঁ গৈ পেলাই তেওঁক মই সুধিলোঁ মানে ক'লোঁ মোৰ প্ৰব্লেমটোৰ কথা যে এনেকুৱা এনেকুৱা হৈ আছে মই কেনেকুৱা হেৰি কৰিব লাগিব তেতিয়া মানে মেমজনীয়ে ধুনীয়াকৈ মোক দেখাই দিলে আৰু মই ক'লোঁ ভিডিঅ' বনাব পাৰিম নেকি অৱশ্যে ভিডিঅ' বনাব পাৰিব কিন্তু মোৰ যাতে ফেচটো নাহে কাৰণ তেওঁলোকৰ মানা আছে সেইটো তো কেমেৰামেন আছিল আমাৰ মৰম আৰু মৰমে কি কৰিলে দুটামান ভিডিঅ'ত মানে তেওঁৰ ফেচটো আনিলে তো সেইটো কাৰণে গোটেইকেইটা ভিডিঅ' মই আপোনালোকক দিব নোৱাৰিম কিন্তু যিকেইটাত তেওঁৰ ফেচটো অহা নাই সেইকেইটা মই দি দিম আৰু যিকেইটাত আহিছে সেইকেইটা মই ঘৰত কৰি পেলাই এতিয়া কৰি মই আপোনালোকক দেখাই দিম তো আপোনালোকে চাওক ভিডিঅ'টো মই সম্পূৰ্ণকৈ দিছোঁ আৰু এয়া মই গৈ আছোঁ ই এছ আই হস্পিটেললৈকে বাছত মৰমে আগত বহিছিলে মৰমে ভিডিঅ' বনাই গৈছে চাইছোঁ ঠিক উল্টা আই এক্স্যাক্টলি কেন করবো হ্যাঁ না লাগবে এনে
No kora kya oba moy mak kon koribo nokore ekhini korokshon apuni hoite hote aru video tu 1 2 3 4 5 6 eneke mane 10 loike hisab koribo dise asolote teo mu koi dise bahut khorke koise mane ki apunaloge jeti hisab koribo tetia mane eneke jodi dhorok rakhe 1 2 3 4 এনেকে ই কৰিব তেও তা মানে জাস্ট মুখ দেখাই দিছে কাৰণে তেনেকে ই কৰিছ ভৰি যিখন মানে ঘৰুৱা দেখালে মই আপোনালোক কথাটো কব পাহৰিছো মোৰ কৰংটো সেম বি হৈছে নামঘৰত গলে মই মানে তলত তেনেকে বহিব নোৱাৰো তলত বহা মানে কি ভৰি পকাই যেনেকে আমি নামঘৰত গলে বহু সেই বস্তুটো মানে এতিয়া মোৰ একেবাৰে নহয় মানে ৰাইট সাইডৰ ভৰিখন মই মানে পাৰি বহিবই নোৱাৰো আৰু তেনেকুৱা তো হেতু কারণে করঙৰ বিখৰ কারণে আসলতে এই ভৰি ঘৰুৱাটো দিছে আৰু বিক বুলি নহয় আমি যদি এনেও কৰো আমাৰ কাৰণে বহুতই ভাল তো আপোনালোকে কৰিবছন যদি জাৰ জাৰ পেইন আছে তেনেকুৱা আপোনালোকে কৰি চাওকছন কেনেকুৱা ফল পাই মোক জনাবা